বহাগ তুমি আহিলা, চোতৰ বকুচাত উঠি অপেক্ষাৰ অন্ত পেলাই তুমি আহিলা মোৰ প্ৰাংগণলৈ। কুঁহিপাতে প্ৰাণ পাই উঠিছে আজি তোমাৰ আগমনৰ বতৰা পাই। কপৌ পাহিয়েও বৰ হেঁপাহেৰে তোমাক আলিংগন কৰিছে বহাগ। আৰু কুলিজনী সৌ বিৰিখৰ ওখ ডালটোতে বহি তাইৰ সুৱতি কণ্ঠেৰে বিলাইছে তুমি অহাৰ বতৰা। মাকৰ খিটখিটনিয়ে মোক আনমনা কৰি তুলিছেও বহাগ। কোনোবা দূৰণিৰ পৰাও ভাহি আহিছে ঢুলীয়া ককাই ঢোলৰ চেও। কঁকালত টঙালি বান্ধি সাজুচি হবৰ হ'ল বিহুলৈ বুলি। লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা, মাৰ সৰু বাপেৰ সৰু তইছে হবি বৰ গৰু। আজি গৰু বিহু মাহ হালধিৰে নোৱাই তৰাৰ পঘা ডিঙিত আৰি চেনেহৰ গৰুজনীৰ সৈতে আশীষ ললোঁ নেদেখা জনৰ পৰা। বছৰটি যেন কুশলে যায়, দুয়োখনি হাত জেতুকাৰে বোলাইছোঁ। বৰষুমুঠিৰ ৰঙেৰে আঁকিছোঁ দুয়োটি ওঠ, কাটি মুগাৰ চাদৰখনি মেৰিয়াই পদূলিলে বুলি ওলাই আহিছোঁ। ঢোলৰ চেৱে চেৱে এপাক নাচোগৈ বুলি। বিহুটি যে আমাৰ অতিকৈ চেনেহৰ, নাপাতিনো কেনেকৈ থাকোঁ।